A woman was seriously injured in the lightning strike at Lanka. In a bizarre incident, a woman was seriously injured in a lightning strike in Lanka this afternoon. The incident took place at Shyam Bari in Lanka today. The injured woman was identified as Shilpi Biswas. The accident took place while she was working in a paddy field. The injured woman is currently undergoing treatment at Lanka Lankeshwari Nursing Home. কি নাম? শিল্পী বিশ্বাস। পথাৰত ধান ৰুই থকা অৱস্থাত ঢেৰেকনি মাৰাৰ কাৰণে গাত পৰিছে। পথাৰত ধান ৰুই আছিলে। এতিয়া আপোনাৰ ক'ত লাগিছে? এতিয়া ডাক্তৰৰ ওচৰত লৈ আহিছে। কিমান জ্বলিলে? জ্বলিছে, হাত জ্বলিছে, তাত ইয়াতে জ্বলিছে। এক চাইড জ্বলি গ'ল তাৰমানে। এতিয়া কি ট্ৰিটমেণ্ট কৰাই আছে? কি নাম কৈছে? মোৰ বৌ। কি কৰে? কি নাম মানুহজন? শিল্পী বিশ্বাস। শিল্পী বিশ্বাস। ঘৰ চানবাৰী, এক নম্বৰ চানবাৰী কাজবান্ধাত। ক'ব পেচেণ্টজন কেনেকুৱা এতিয়া? এতিয়া পেচেণ্টটো পূৰা ষ্টেবল হৈ আছে। তেওঁৰ একচুৱেলি ছুপাৰফিচিয়েল বাৰ্ণ হৈছে, ডিপ বাৰ্ণ হোৱা নাই, তো ইণ্টাৰনেলি একো ক্ষতি হোৱা নাই। আৰু এইটো পূৰা ৰিকভাৰী হওঁতে 4-5 দিনমান লাগিব। এইটো লাইটিঙৰ কাৰণে হৈছে। আজি হয় বিজুলী ঢেৰেকনি পৰি পেলাই হৈছে। হয়, মানুহজনীৰ নামটো কি নাম আছিলে? মানুহটো শিল্পী বিশ্বাস।